দেশ মাতৃলৈ গৌৰৱ কঢ়িয়াই আনিলে নদীদ্বীপ মাজুলীৰ সন্তানে। মালদ্বীপৰ মালেত অনুষ্ঠিত চাউথ এছিয়ান বডি বিল্ডিং এণ্ড ফিজিক্স স্পৰ্টছ চেম্পিয়নশ্বিপত মাজুলীৰ পুৰণিবাৰী গাঁও নিবাসী মহেন্দ্ৰনাথ আৰু জ্যোতিনাথৰ সুযোগ্য সন্তান পবিত্ৰনাথে আপ টু 175 শাখাত মেন স্পৰ্টছ ফিজিকত প্ৰথম স্থান দখল কৰে। দেশ মাতৃলৈ গৌৰৱ কঢ়িয়াই অনা পবিত্ৰনাথক আজি মাজুলীৰ কমলাবাৰী ঘাটৰ ফেৰীৰ পৰা নমাৰ লগে লগেই মাজুলীৰ বিভিন্ন দল সংগঠন তথা পুৰণিবাৰী গাঁওবাসীয়ে ঢোলে ডগৰেৰে আদৰণি জনায়। মাজুলীৰ প্ৰথমটো শৰীৰ চৰ্চা কেন্দ্ৰ লিওপাৰ্ডছ ক্লাবত অষ্টম শ্ৰেণীৰ পৰা শৰীৰ চৰ্চাৰ আদিপাঠ গ্ৰহণ কৰা পবিত্ৰনাথক ক্লাবেও বিপুল আদৰণি জনায়। আনফালে বিজেপিৰ মুখ্য কাৰ্যালয়ত বিধায়ক ভুৱন গামে 50,000 টকাৰ চেক প্ৰদান কৰাৰ লগতে সম্বোধনাও জ্ঞাপন কৰে। বিদেশৰ মাটিত 7খন দেশৰ খেলুৱৈৰ মাজত দেহশ্ৰী প্ৰতিযোগিতাত ভাগ লৈ শ্ৰেষ্ঠতৰ অৰ্জনেৰে দেশলৈ গৌৰৱ কঢ়িয়াই অনা পবিত্ৰই কৌৰৱৰ স্বৰ্ণ পদক পিতৃৰ হাতত অৰ্পণ কৰি আৱেগিক হৈ পৰে। গাঁৱৰ পদূলিত উপস্থিত হোৱা সকলোৰে নয়নৰ মণি পবিত্ৰক গাঁওবাসীয়ে গায়ন বায়ন আয়তী উৰুলি আৰু মংগল ধ্বনিৰে ঘৰলৈ আদৰি নিয়ে। মাতৃয়েও জ্যেষ্ঠ পুত্ৰ পবিত্ৰৰ সাফল্যত আনন্দৰ চকুলো পুতলি ৰাইজৰ আশীৰ্বাদ বিচাৰে। যথেষ্ট ভাল লাগিছে মাজুলীৰ পৰা গৈ ইমান এখন ডাঙৰ ষ্টেজত নিজৰ নাম কৰিবৰ লগতে ভাৰতবৰ্ষৰ নাম মই গৌৰৱান্বিত কৰিব পাৰিলোঁ। তাৰ কাৰণে যথেষ্ট সুখী। আপোনালোক সকলোৰে আশীৰ্বাদ, মাজুলীবাসীৰ আশীৰ্বাদ মূৰত লৈ মই যিধৰণে বিশ্বৰ 7খন দেশৰ মাজত নিজকে এটা ভাল পৰিচয় দিব পাৰিলোঁ, অসমবাসীৰ বাবে গৌৰৱ কঢ়িয়াই আনিব পাৰিলোঁ, ইয়াতকৈ আনন্দৰ বিষয়ে একোৱে কথা নাই মোৰ। তাৰ উপৰিও আগন্তুক মোৰ কাৰণে এছিয়ান চেম্পিয়নশ্বিপ যোনখন নেপালত অনুষ্ঠিত হ'ব আৰু ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে মই ইণ্ডিয়া টীমৰ হৈ ছিলেকশ্যন হৈ থোৱা আছে, তো তাতে অংশগ্ৰহণ কৰিবলৈ আপোনালোকৰ সকলোৰে আশীৰ্বাদ লাগিব। তাতে ইয়াতছে মই এনেদৰে কণ্টিনিউ কৰোঁ, মই এনেদৰে অসমৰ কাৰণে, মাজুলীৰ কাৰণে, সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে, নিজৰ দেশ মাতৃৰ কাৰণে বিশেষ এটা ভাল গৌৰৱান্বিত কৰিব পৰা স্থান লাভ কৰিব। ক্লাবতে প্ৰথম পবিত্ৰনাথে এডমিশ্যন লৈ পেলাই কিছুদিন কৰিছিলে এটা দীঘলীয়া সময়, ইয়াত থাকিয়েই ডিব্ৰুগড় ইউনিভাৰ্চিটি বডি বিল্ডিঙতো পজিশ্যন পাইছিলে। তাৰপিছত গুৱাহাটীলৈ গ'ল, পৰৱৰ্তী সময়ত তেওঁ অধিক আত্মবিশ্বাস আৰু চেষ্টাৰে বৰ্তমান এইটো অৱস্থাত উপনীত হৈছে। এতিয়া আমি ভাবিছোঁ যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এখন আচলতে প্ৰথমখন খেলহে, ইয়াৰ আগত আগন্তুক দুখন খেল আহি আছে এছিয়া আৰু ৱৰ্ল্ডৰ। গতিকে আমি এইখন খেলৰ প্ৰথম স্থান গ'ল্ড মেডেল লাভ কৰি আহিছে, গতিকে আমি অভিনন্দন জনাইছোঁ। লগতে আগন্তুক আহি যি দুখন খেল আহি আছে সেইদুখনত যাতে এনেদৰেই উজ্বলি উঠিব পাৰে তাৰ কাৰণে শুভেচ্ছা জনাই। নিউজ ডেস্ক ৰিপৰ্ট, সময় অসম।